শিল্পী ত্ৰৈলোক্য সোণোৱালৰ নষ্টৰ দেশ অনা হয় ৰাজখোৱা গাঁৱৰ বাসগৃহলৈ। শিল্পীজনৰ বহু গুণমুগ্ধৰ লগতে আত্মীয় কুটুমে শ্ৰদ্ধাঞ্জলি জনায় শিল্পীগৰাকী। মানে অসমৰ এজন মানে বিশিষ্ট মানে সমাজকৰ্মীৰ লগতে এজন পেৱলী গায়ক হিচাপে সকলোৱে চিনি পাইছিলে আৰু আমাক তেওঁ গুৰু আছিলে। আমি তেওঁ গীত শুনি আজি গান গাবলৈ শিকিছোঁ। আচলতে খবৰটো পোৱাৰ লগে লগে আমি মানে মৰ্মান্বিত হৈছোঁ, কাৰণ আমি আহি ইয়াত উপস্থিত হৈছোঁ। আজি খুব বেয়া লাগিছে, মানে এখন শিল্পী সমাজৰ পৰা এজন মানে কি ক'ম আৰু এজন মানে প্ৰক্ৰিয়া মানে তৰা নাইকিয়া হৈ গৈছে। মানে খুব দুখ লাগিছে, তেওঁ আত্মাৰ চিৰশান্তি লাভ কৰক তাৰে আশা কৰিছোঁ। আৰু হ'লেও মৃত্যুটো এটা চিৰ সত্য, শিলত কটা ভাস্কৰ্য। তেখেতে আজি আমাৰ মাজৰ পৰা আঁতৰি গ'ল। তেখেতৰ যিখিনি চিৰযুগমীয়া কাৰ্যকলাপৰ যোগেদি তেওঁ অসমৰ মাজত যিটো জনপ্ৰিয়তা অৰ্জন কৰিছিলে, সেই জনপ্ৰিয়তাখিনিয়ে তেখেতে আজি আমাৰ মাজত অমৰ হৈ থাকিব। আৰুনো কি ক'ম, সৰুবেলাত হৈ সকলো পৰিয়ালৰ সকলো বসন্ত পৰিয়ালক আমাৰ ফালৰ পৰা আন্তৰিক গভীৰ শোক কৰিছোঁ। আৰু অসমবাসীৰ যে এটা ক্ষতি হ'ল, সেইটো চিৰসত্য, এইটো আমি মানি ল'বই লাগিব। পেৰডি গীতেৰে অসমত জনপ্ৰিয় হৈ পৰা শিল্পী ত্ৰৈলোক্য সোণোৱালৰ মৃত্যুত ম্ৰিয়মাণ বহুজন। লখিমপুৰ চিকিৎসালয়ত ভৰ্তি কৰা আছিলে। ভৰ্তি কৰোঁতে তেখেতে ক'লে যে আজি তেখেতৰ এম হ'ব, গতিকে ডিব্ৰুগড়লৈ যাব। ডিব্ৰুগড়ত নিলে, ডিব্ৰুগড়ত আজি ৰাতিপুৱা 4টা বজাত তেখেতে স্বৰ্গগামী হয়। কি হৈ আছিলে তেখেত? তেখেতৰ এনেই হৃদৰোগ বুলি কোৱা হৈছে, হৃদৰোগত মানে অসুস্থ হৈ আছিলে তেখেতে। তথাপিতো এতিয়া ঘৰ ৰাইজে ভাল হ'ব বুলিও শুনিছিলে, কিন্তু তেখেতে উপায় নাই এতিয়া কি কৰিব। গাঁওকে হিচাপে কি ক'ব বিচাৰিব আপুনি তেখেতক? তেখেতে এতিয়া আমাৰ বৃহৎ এইটো অঞ্চলৰ গোটেই তেলাহী অঞ্চলৰ এটা বৃহৎ ক্ষতি বুলি ক'ব পাৰোঁ। গোটেই অসমৰ ভিতৰত তেখেতে এজন পেৱলী গায়ক হিচাপে খ্যাত আছে। গতিকে তেখেত হিচাপে গায়ক হিচাপে তেখেতে আমাৰ গোটেই সমাজখনৰ বা অসমৰ গোটেই বিভিন্ন প্ৰান্তৰ আমাৰ মানে এটা বৃহৎ ক্ষতি বুলি আমি ক'ব লাগিব।